হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এইটো মোৰ প্ৰথম ভিডিঅ' হয়। আশা কৰোঁ আপোনালোকৰ ছাপোৰ্ট পাম বুলি। তো আজি আমি আলোচনা কৰিম ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ ৰিক্ৰুইটমেণ্ট 2026ৰ বিষয়ে। এয়াৰফ'ৰ্চত বহুতখিনি চাকৰি ওলাইছে বৰ্তমান। তো সেইখিনি বিষয়ে আমি আলোচনা কৰিম। ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব, যোগ্যতা কিমান লাগিব, আৰু কেনেদৰে আমি ঘৰতে থাকি এপ্লাই কৰিব পাৰোঁ। গোটেইখিনি সবিশেষ তথ্য আপোনালোকক দিয়া যাব। তো আমি তাৰ কাৰণে প্ৰথমেই কি কৰিব লাগিব, আমাৰ মোবাইলত থকা ক্ৰোম ব্ৰাউজাৰত যাব লাগিব। গৈ পেলাই আমি চাৰ্চ কৰিম তাত আছাম কেৰিয়াৰ। আছাম কেৰিয়াৰতে সকলোখিনি তথ্য আমি পোৱা যায়। আমাৰ যিমানখিনি চাকৰি ওলায়, গভৰ্ণমেণ্ট হওক, প্ৰাইভেট হওক, সকলো ছেক্টৰৰ চাকৰি খবৰ ইয়াত পোৱা যায়। আছাম কেৰিয়াৰ বুলি চাৰ্চ কৰাৰ পাছতে আপোনালোকৰ মোবাইলত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তাত আপোনালোকে দেখিছেই প্ৰথমে assamcareer.com বুলি এটা আছে। প্ৰথম লিংকটো ক্লিক কৰাৰ পাছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াত গোটেইখিনি আপোনালোকৰ মুখত আহি যাব, কিমান কি চাকৰি আছে, ওলাইছে। আছাম পুলিচৰ ৰিক্ৰুইটমেণ্ট 2026 সেইটো আপোনাৰ বৰ্তমান ওলাই গৈছে। পাছত আপোনালোকে কি কৰিব, লাহে লাহে আপোনালোকে স্ক্ৰল কৰিব। ইয়াত গোটেইখিনি দেখিছে, গোটেইখিনি আপোনাৰ প্ৰাইভেট ছেক্টৰ হওক বা গভৰ্ণমেণ্ট ছেক্টৰৰ সকলো চাকৰিৰ তথ্য আপোনালোকে ইয়াত পাই যাব। ইয়াত দেখিছে ইণ্ডিয়ান এয়াৰফ'ৰ্চ ৰিক্ৰুইটমেণ্ট 2026 অগ্নিবীৰ। এইটো আপোনাৰ অগ্নিবীৰৰ ইয়াত আহে। তো এইটো আপোনালোকক কেনেকৈ এপ্লাই কৰিব লাগিব, কি গোটেইখিনি প্ৰচেছ আপোনালোকক দেখুৱাম এতিয়া। তাত আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ মোবাইলত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। তাত আপোনালোকৰ গোটেইখিনি ডিটেইলছ দিয়া থাকিব। লাষ্ট ডেট কেতিয়া হয়, আপোনালোকৰ কোৱালিফিকেশ্যন কিমান লাগিব, পোষ্ট কিমান ওলাইছে। বৰ্তমান ইয়াত পোষ্ট কিমান ওলাইছে দিয়া নাই। সেইটো ষ্টাৰ্টিং ডেট আপোনালোকৰ 3 মাৰ্চৰ পৰাহে আছে। সেইকাৰণে এতিয়ালৈকে কোনো আপডেট অহা নাই। সেইটো আহি যাব আপোনাৰ অতি সোনকালে আপডেট আহি যাব। অগ্নিবীৰ আপোনালোক ডিউৰেশ্যনটো জানেই কিমান বছৰ হয়, 4 বছৰ হয়। আৰু এইটো ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ হয়। ইয়াত লিখা আছে গোটেইখিনি। এটা হেল্পলাইন নম্বৰ দিয়া আছে। তাত আপোনালোকে কিবা যদি জানিব লগা থাকে, তো তাত আপোনালোকে কল কৰি বা মেছেজ কৰি সেইটো জানিব পাৰিব। এজ লিমিট দেখিছে আপোনালোকে, এজ লিমিট দিয়া আছে 1 জানুৱাৰী 2005 আৰু 1 জুলাই 2009 ভিতৰত জন্ম হ'ব লাগিব আপোনাৰ, তেতিয়া আপুনি সেইটো এপ্লাই কৰিব পাৰিব। তাৰপিছত দেখিছে আপোনালোকে ইয়াত ছাবজেক্ট দুটা থাকিব। এডুকেশ্যন কোৱালিফিকেশ্যনত দেখিছে আপোনালোকে এটা থাকিব ছায়েন্স ছাবজেক্ট, এটা থাকিব আদাৰ দেন ছায়েন্স ছাবজেক্ট। তো ছায়েন্স ছাবজেক্টত আপোনালোকে দেখিছে ইয়াত আপোনালোকে HS পাছ হ'ব লাগিব। তাত আপোনালোকে মেথছ, ফিজিক্স আৰু ইংলিছত আপোনালোকে 50% পাব লাগিব। সেইটো কম্পালচৰি হয়। তাৰপিছত আপোনালোকে আদাৰ দেন ছায়েন্স ছাবজেক্টত দেখিছে তাতো আপোনালোকে হাই ছেকেণ্ডেৰী মানে HSত 50%ৰ ওপৰত পাব লাগিব। তেতিয়া আপোনালোকে অগ্নিবীৰটো এপ্লাই কৰিব পাৰিব। স্ক্ৰীনত দেখিছে আপোনালোকে কি তাত দিয়া আছে। তাৰপিছত ইয়াত দেখিছে আপোনালোকে, ইয়াত দিয়া আছে হাইট আপোনাৰ মেল আৰু ফিমেলৰ কাৰণে দিয়া আছে। মেলৰ কাৰণে আপোনাৰ 152 চেণ্টিমিটাৰ হ'ব লাগিব আৰু ফিমেলৰ কাৰণেও চেম 152 দিয়া আছে। ইয়াত এটা আপোনালোকে দেখিবলৈ পাইছে চাগে, নৰ্থ ইষ্ট আৰু হিল ৰিজনৰ ফালৰ পৰা যদি থাকে তেতিয়া আপোনাৰ 152 লাগিবই, আৰু যদি লোৱাৰ ৰিজনৰ ফালৰ পৰা থাকে তেতিয়া আপোনাৰ 147 হ'লেও হৈ যাব। আপোনালোকে দেখিবলৈ পাইছে হাইটত লিখা আছে। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে চেষ্টতো মেলৰ ক্ষেত্ৰতো দিয়া আছে আপোনাৰ 77 আৰু ফিমেলৰ ক্ষেত্ৰতো দিয়া আছে। আপোনালোকে দেখিবলৈ পাইছে তলত স্ক্ৰীনত আপোনালোকে দেখিছেই। তাত কি আপোনাৰ দিয়া আছে। ৱেইটটো আপোনাৰ ইয়াত কোনো নিৰ্ধাৰিত ৱেইট ইয়াত লিখি দিয়া নাই, কাৰণ আপোনাৰ বয়স আৰু হাইট এই দুটা চাইহে আপোনাৰ ৱেইটটো তাত নিৰ্ধাৰণ কৰা হ'ব। তো গতিকে ইয়াত কোনো ধৰণৰ ৱেইটৰ কোনো ইয়াত ডিটেইলছ দিয়া নাই। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে গাইনকলজিকেল এক্সামিনেশ্যন, সেইটো ফিমেল কেণ্ডিডেটৰ কাৰণে হয়। তাৰপিছত দেখিছে প্ৰেগনেঞ্চি, কোনোবা যদি প্ৰেগনেণ্ট কেণ্ডিডেট আছে তেওঁক ৰিজেক্ট কৰা হ'ব। এইখিনিতো আপোনালোকে জানেই চাগে কেনেকৈ ধৰণৰ কি প্ৰচেছ থাকে। তাৰপিছত বডি টেটু আপোনাৰ পাৰ্মানেণ্ট যদি কিবা টেটু আছে তেতিয়া আপোনাক ৰিজেক্ট কৰা হ'ব। বাকী আপোনাৰ দেখিছে আপোনালোকে দিয়া আছে কি ধৰণৰ গাইডলাইন দিয়া আছে, আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছেই। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত পে স্কেল 4টা বছৰ হয়। আপোনালোকে নিশ্চয় জানেই চাগে ইয়াত 4টা বছৰত আপোনালোকৰ পে স্কেলটো বিভিন্ন ধৰণৰ হ'ব। তো প্ৰথম বছৰত আপোনালোকৰ কাষ্টমাইজ পেকেজ দেখিছে 30,000 আৰু আপোনাৰ ইনহেণ্ড পাব আপুনি 21,000, আৰু আপোনাৰ ছেকেণ্ড ইয়াৰ দেখিছে আপোনাৰ 33,000 হয়। আপোনাৰ ইনহেণ্ড পাব আপুনি 23,100। থাৰ্ড ইয়াৰ দেখিছে আপোনালোকে 36,500 পাব আপোনালোকে কাষ্টমাইজ পেকেজ, আৰু ইনহেণ্ড পাব আপোনালোকে 25,550 ৰুপিজ। ফ'ৰ্থ ইয়াৰত আপোনালোকৰ 40,000 পাব আপোনালোকে কাষ্টমাইজ পেকেজ, আৰু ইনহেণ্ড পাব আপোনালোকে 28,000 পাব, আৰু এক্সিট আফটাৰ 4 years আপোনাৰ 10,04,000 এটা আপোনালোকে পাব। তাৰপিছত আৰু এটা দেখিছে আপোনালোকৰ লাইফ ইঞ্চুৰেঞ্চ কভাৰ কৰিব আপোনাৰ 48 লাখলৈকে। সেইটো আপোনালোকৰ ইয়াত দিয়া হৈছে। ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ অগ্নিবীৰত আপোনালোকৰ এনেকুৱা ধৰণৰ এটা পে স্কেল দেখিবলৈ পোৱা যায়। এক্সামিনেশ্যন ফিজ আপোনালোকৰ যেতিয়া এপ্লাই কৰাৰ পাছত এটা এক্সামিনেশ্যন ফিজ দিয়া যাব। সেইটো আপোনাৰ 550 ৰুপিজ আৰু প্লাছ GST এইটো লাগি পেলাই আপোনাৰ তাত দিয়া যাব। যেতিয়া আপোনালোকে এপ্লাই কৰিব, এপ্লাই কৰোঁতে এই ফিজটো দিব লাগিব। তাৰপিছত দেখিবলৈ পাইছে আপোনালোকে ইয়াতে গোটেইখিনি ডিটেইলছ দিয়া আছে, ক'ত যাব, কেনেকৈ ধৰণে আপোনাক এপ্লাই কৰিব লাগিব। আপোনাৰ আছাম কেৰিয়াৰ আহি পেলাই তলত দেখিবলৈ পাব আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম বুলি। তাত আপোনালোকে গৈ পেলাই যিটো লিংক দিয়া থাকে, লিংকত গৈ পেলাই আপোনালোকে তাত এপ্লাই কৰিব লাগিব। তাৰপিছত দেখিছে ইয়াত কেইটামান ইম্পৰ্টেণ্ট ডেট দিয়া আছে। ইয়াত দেখিবলৈ পাইছে আপোনালোকে ষ্টাৰ্টিং ডেট দিয়া আছে 3 মাৰ্চ 2026, ৰিঅ'পেন মানে আপোনাৰ এইটো ৰিঅ'পেন হ'ব। লাষ্ট ডেট দিয়া আছে আপোনালোকৰ 10 মাৰ্চ 2026, আৰু ইয়াত দেখিছে আপোনালোকে এডমিট কাৰ্ডৰ ডিটেইলছ দিয়া আছে। আপোনালোকে এডমিট কাৰ্ডটো পাব এক্সামৰ 2 বা 3 দিন আগত পাই যাব। তাৰপিছত আপোনালোকে দেখিছে ইয়াত ওপৰলৈ স্ক্ৰল কৰিলে দেখা পাব ইয়াত আপোনাৰ এক্সাম কেনেকুৱা ধৰণৰ হ'ব, ছায়েন্স এক্সামটো কেনেকুৱা হ'ব, বা আদাৰ দেন ছায়েন্স ছাবজেক্টৰ এক্সামটো কেনেকুৱা হ'ব, গোটেইখিনি ডিটেইলছ আপোনালোকৰ ইয়াত দিয়া থাকিব। ইয়াত আপোনালোকৰ নিগেটিভ মাৰ্ক দেখিছে 0.25 মাৰ্কছ, মানে আপোনালোকৰ
চাৰিটা কুৱেশ্যন ভুল হয় তেতিয়া আপোনালোকৰ 1 কাটিব আপোনালোকৰ ইয়াত দেখুওৱা হৈছে কেনেকৈ ধৰণৰ টেষ্টখিনি হ'ব ৰানিং আপোনালোকৰ ডিষ্টেঞ্চো সমানে থাকিব 1.6 কিলোমিটাৰ তাৰপিছত মেইলৰ ক্ষেত্ৰত থাকিব টাইমিং আপোনাৰ 7 মিনিট আৰু ফিমেলৰ ক্ষেত্ৰত 8 মিনিট ইয়াত দেখিছে আপোনালোকৰ ধুনীয়াকৈ দিয়া আছে তাৰপিছত টেষ্টখিনি দিছে আপোনালোকৰ দেখিছে ইয়াত মেক্সিমাম কেনেকৈ ধৰণৰ পিৰিয়ডখিনি কেনেকুৱা হ'ব টাইম পিৰিয়ড বা মাৰ্কছ কেনেকুৱা ধৰণৰ হ'ব ইয়াত আপোনাৰ 10 পুছ আপ দিয়া হ'ব 1 মিনিটত তাৰপিছত এইখিনি আপোনাৰ ৰিমাৰ্কছখিনি দেখিছে দা উইল বি কেণ্ডিডেট আফটাৰ 10 মিনিট ব্ৰেক অন কমপ্লিটেড মানে আপোনাৰ ৰানিঙৰ 10 মিনিট পাছত আপোনাৰ এইখিনি দিয়া হ'ব 10টা পুছ আপ দিয়া হ'ব 10 চিট আপ দিয়া হ'ব আৰু 10 স্কোৱাটছ দিয়া হ'ব মানে আপোনাৰ এইখিনি গোটেইখিনি ইয়াত ভালকৈ দি থোৱা আছে আৰু ফিমেলৰ ক্ষেত্ৰতো সেম তেনেকৈ দিয়া আছে 10 চিট আপছ দিয়া আছে আৰু 15 স্কোৱাটছ দিয়া আছে মানে আপোনাৰ এইখিনি ৰানিঙৰ পাছত হ'ব তাৰপিছত দেখিছে আপোনাৰ ইয়াত সায়েন্স সাবজেক্টৰ কাৰণে কিছুমান আপোনাৰ গাইডেন্স বুকছ দিয়া আছে বা আদাৰ দেন সায়েন্স সাবজেক্টৰ কাৰণে কিছুমান বুকছ দিয়া থাকে তেওঁলোকৰ ফালৰ পৰা প্ৰভাইড কৰে এইখিনি তো সেইখিনি আপোনালোকক মই দেখুৱাম কি বুকছ ইয়াত দিয়া প্ৰভাইড কৰিছে তেওঁলোকৰ ফালৰ পৰা সায়েন্স সাবজেক্টৰ কাৰণে আপোনালোকৰ এইখন বুক ৰিকমেণ্ড কৰা হৈছে তাত আপোনালোকে ক্লিক কৰাৰ মাজতে আপোনালোকক দেখা হ'ব এমেজনত আপোনালোকৰ সেই বুকখন শ্ব' হৈ যাব তো তাৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব তো এইখন দেখিছে ইয়াত শ্ব' কৰিছে এইখন হৈছে ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ অগ্নিবীৰ দেখিছে এইখন বুক আপোনালোকৰ তেওঁলোকৰ ফালৰ পৰা ৰিকমেণ্ড কৰা হৈছে এইখনৰ প্ৰাইচটো হৈছে 290 ইয়াৰ পৰা এই বুকখন আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব দেখিবলৈ পাইছে গোটেইখিনি হবি ইয়াত এই বুকখনত আপোনালোকে পাই যাব নেক্সট আমি আদাৰ দেন সায়েন্স সাবজেক্টৰ যিখন বুক তেওঁলোকে ৰিকমেণ্ড কৰিছে সেইখন চাম তাৰ কাৰণে আমি তাত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছতে আপোনালোকৰ তাত এটা ইণ্টাৰফেচ আহি যাব এমেজনৰ তো তাতে আপোনালোকে সেই বুকখন পাই যাব তো এইখনেই সেই বুকখন যিখন আপোনাৰ আদাৰ দেন সায়েন্স সাবজেক্টৰ কাৰণে ৰিকমেণ্ড কৰা হৈছে তো এইখনৰ পৰা আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰে আৰু এইখন আপোনালোকৰ এমেজনত এভেইলেবল আছে তো পাই যাব আপোনালোকে আৰামছে ইয়াৰ ৰেটিংটো ভাল আছে 4.2 ৰেটিং আছে ইয়াৰ প্ৰাইচটো হৈছে 221 ৰুপিজ তো এইটো আছিল ভিডিঅ'টো কেনেকুৱা পালে চাই জনাব আৰু আপোনালোকক যদি লাগে যে কেনেকৈ ধৰণে এপ্লাই কৰে সেইটো এটা যদি ভিডিঅ' লাগে আপোনালোকক কমেণ্ট কৰিব তো মই সেইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তো নেক্সট আৰু ভিডিঅ' আহি আছে চাব আৰু আপোনালোক যদি চেনেলটো নতুন হৈছে তো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ